নমস্কাৰ কি খবৰ সকলোৰে অসম আসামৰ অন্য এটি ব্লগলৈ পুনৰবাৰ আকৌ সকলোকে স্বাগতম জনাইছোঁ যোৱাবাৰৰ যিটো ভিডিঅ' দিছোঁ টচ মেখেলা চাদৰ মেখেলা ছিংগল মেখেলাৰ ভিডিঅ' সেই ভিডিঅ'টো আপোনালোকে বহুত লাইক কৰিছে তাৰ পৰা বহুত ভাল ৰেছপঞ্চ পাইছোঁ আৰু মই আপোনালোকক ক'ব বিচাৰিছোঁ মই নিশ্চয় আৰু তেনেকুৱা লৈ আহিম ভৰ্তিকৈ লৈ আহিম ষ্টক যাতে সকলোৱে অৰ্ডাৰ কৰিব পাৰে যোৱাকালি অকল মই 10খনহে দেখুৱাইছিলোঁ তো 10খনৰে 10খন ছ'ল্ড আউট হৈ গৈছিল তো চবকে ক'বলৈও বেয়া লাগিছে যে ছ'ল্ড আউট হৈ গৈছে কিন্তু মই আনিম আকৌ আগলৈ আনিম সঁচাকৈ কাৰণ মই বহুত ভাল এটা ৰেছপঞ্চ পাইছোঁ আপোনালোকৰ পৰা তো আজি যিটো ভিডিঅ' দিম ডিজাইনাৰ ৱেৰ হয় আৰু এনেকুৱা ৰিজনেবল আৰু পকেট ফ্ৰেণ্ডলি প্ৰাইচত মই দিছোঁ কাৰণ মই বিচাৰোঁ যাতে মোৰ কাপোৰ সকলোৱে পিন্ধিব পাৰে চবেই যাতে অসমৰ সকলো জেগাৰ পৰা অৰ্ডাৰ কৰিব পাৰে যাতে সকলোৱে পিন্ধিব পাৰে কোনো বাধা নাথাকে পিন্ধাত যে প্ৰাইচটো অকণ বেছি পাইছোঁ ল'ব মন আছিল কিন্তু প্ৰাইচটো নিমিলিল কাৰণে মই ল'ব নোৱাৰিলোঁ তেনেকুৱা যাতে নহয় সকলোৱে পিন্ধে যাতে সেইটো হিচাপতহে মই কাপোৰখিনি বা মই তেনেকুৱা টাইপৰ ভিডিঅ'বোৰ বনাওঁ আৰু তেনেকুৱা ৰিজনেবল প্ৰাইচ মই ৰাখিব বিচাৰোঁ কাৰণ কাষ্টমাৰ ছেটিছফেকশ্যনটো মোৰ কাৰণে চবতকৈ ডাঙৰ কথা তো আজি থাম্বনেইলটো দেখি পেলাই আপোনালোকে নিশ্চয় গম পাইছে মই কেনেকুৱা ধৰণৰ ভিডিঅ' এটা লৈছোঁ বহুত ধুনীয়া ৰাভা আৰু কটাদৰীয়া যিটো এটা মেটেৰিয়েল আছে খুব ধুনীয়া টচ কালাৰত সেইটো তেনেকুৱা কালাৰত এইটো ডিজাইনাৰ ছেট হয় নিজে ষ্টিচিং কৰি পিনে এইটো ডিজাইনাৰ ছেট বনোৱা হৈছে কাপোৰ দুখন বেলেগ বেলেগকৈ দুযোৰ মেখেলা ছেটৰ পৰা কাটি পেলাই বনোৱা হৈছে আৰু প্ৰাইচ একেবাৰে ৰিজনেবল ভাবিব নোৱাৰা মই প্ৰাইচ ৰাখিছোঁ আপোনালোকলৈ তো সোনকালে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ আৰু আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাই থাকিব তো ফাৰ্ষ্ট ছেটটো মই যিটো দেখুৱাব বিচাৰিছোঁ ফাৰ্ষ্টটো হৈছে বহুত ধুনীয়া ৰেড কালাৰত দেখিছেনে ৰেড এয়া হৈছে মিচিং যোৰাৰ পট্টি কৰা আছে হেৰিখন ষ্টিচ কৰা আছে সকলোখিনি কৰা আছে চাব হাঁ মই আপোনালোকক দেখুৱাই দিছোঁ লৈ পিনে বহুত ধুনীয়া এখন চাদৰ চাদৰৰ মই এণ্ডিংটো এবাৰ দেখুৱাই দিছোঁ এইটো হৈছে চাদৰৰ এণ্ডিংখন চাওক মিচিং যোৰাৰ ইয়াতে ষ্টিচ কৰা হৈছে কাটি পিনে ধুনীয়াকৈ দহি কৰা হৈছে যিটো আজিকালি একেবাৰে ট্ৰেণ্ডি দহি এখন হৈছে গোটেই চাদৰখন ষ্টিচিং ডাবল ষ্টিচিং কৰা আছে দেই যিটো বৰ্ডাৰ আছে আঁচল আছে ডাবল ষ্টিচিং কৰা আছে তো এইটো চাই লওক এবাৰ এইখন হ'ব আচলখন এইখন হৈছে আচলখন দুফালে আচলখন একেবাৰে ৰেডি টু ৱেৰ আৰু খুব ধুনীয়া এযোৰ কাপোৰ ডিজাইনাৰ ৱেৰ এয়া হ'ল মিচিং ডিজাইনৰ পট্টি মিচিং ডিজাইনৰ আচলটো আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব আৰু বুকিং প্ৰচিডিউৰটো আপোনালোকে গম পাইছে বুকিং হ'ব স্ক্ৰীনত দিয়া নম্বৰটো 7002280381 এইটো নম্বৰত তো এইখন হ'ব আচলখন আৰু এইখন হৈছে মেখেলা খুব ধুনীয়া মিচিং মেখেলা এখন ডিজাইনাৰ ৱেৰ খুব ধুনীয়া এখন মিচিং মেখেলা 36 পান্না বহল আৰু একে আঁঠুলৈকে ফুল আছে ওচৰৰ পৰা দেখুৱাই দিছোঁ মিচিং ডিজাইন এইটো ৰেড কালাৰ দেই ৰেড কালাৰত হয় মিচিং ডিজাইন একদম আঁঠুৰ ওপৰলৈকে ইয়াতে ফুল আছে তো এইটো হৈছে প্ৰথমটো ছেট মানে কণ্ট্ৰাষ্ট কালাৰত বহুত ধুনীয়া হয় ছেটটো কণ্ট্ৰাষ্ট কালাৰত আৰু লগতে ইয়াতে ব্লাউজ পিচটো হৈছে মিচিং ব্লাউজ পিচ যিটো মিচিং মেখেলা আছে তাৰে মিচিং ডিজাইনৰ এইটো ব্লাউজ পিচ তো এইটো হ'ব ব্লাউজ পিচ এইটো হৈছে ফুল ছেটটো ইয়াৰে প্ৰাইচ হ'ব অনলি 1299 1299 খুব ধুনীয়া ডিজাইনাৰ ড্ৰেছ এটা মই দিছোঁ 1299 অনলি ঘৰতে বহি অৰ্ডাৰ কৰিব পাৰিব খুব ধুনীয়া এযোৰ কাপোৰ এনেকৈ এবাৰ ওপৰলৈকে দেখুৱাই দিছোঁ দেখুৱাইলে এতিয়া ধৰিব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব ফাৰ্ষ্ট ছেটটো দেখুৱাইছোঁ স্ক্ৰীনশ্বট লৈ লওক স্ক্ৰীনশ্বট লৈ পেলাই মোক হোৱাটছএপ কৰিব ইয়াৰে প্ৰাইচ হ'ব অনলি 1299 1299 এইটো হৈছে ফাৰ্ষ্ট ৰেড কালাৰ হৈছে ইয়াৰে যোৰাটো ৰেড কালাৰত খুব ধুনীয়া এযোৰ কাপোৰ দেখুৱাইছোঁ আগবাঢ়িছোঁ ভিডিঅ'টোৰ ছেকেণ্ডযোৰ কাপোৰলৈ এইযোৰ হৈছে ব্লু কালাৰত ব্লু এইটো ছেম তেনেকুৱাকৈ ষ্টিচিং কৰা হৈছে আৰু খুব ধুনীয়া এযোৰ কাপোৰ চকুত লগা এযোৰ কাপোৰ ডিজাইনাৰ ৱেৰ বহুত ধুনীয়া হয় এইখন হৈছে চাদৰখন এইখন হৈছে চাদৰখন খুব ধুনীয়া চাদৰখন দেখিছেনে ব্লু কালাৰ ব্লু কালাৰত য়েল্ল' কালাৰ ৰেড কালাৰ হোৱাইট কালাৰ ফুল আছে লগতে ইয়াতে কি ধুনীয়াকৈ টাৰ্চেলো গুঠি থোৱা আছে এইখিনি গুঠি থোৱা আছে ইয়াৰে এইখন হৈছে চাদৰখন স্ক্ৰীনশ্বট লৈ ল'ব
আৰু এখন হৈছে মেখেলা ব্লু কালৰত এখন হৈছে মেখেলা ইয়াৰিও প্ৰাইছ সেম হ'ব 1299 টকা 1299 অনলি আপোনালকে স্ক্ৰিনশ্বট লৈ ল'ব মেখেলা 36 পান্না বহল মেখেলাখনৰ ডিজাইনটো দেখুৱাই দিছো মিসিং মেখেলা এজোৰ বহুত ধুনিয়া পদ্মিনী কটন ইয়াৰে যিটো মেখেলা আৰু ব্লাউজ পিছৰ যিটো কাপোৰৰ হেৰি আছে সেইটো হৈছে পদ্মিনী কটনৰ হয় এখন এইটো ব্লাউজ পিছো আপোনালোকে পুৰা ধুনীয়াকৈ 90 centimeters পাই যাব আৰু লগতে 36 পান্না বহলৰ মেখেলাখনো আপোনালোকে পাই যাব মিচিং ডিজাইনৰ এখন হৈছে মিচিং ডিজাইনৰ মেখেলা তো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে প্ৰাইচ হ'ব অনলি 1299 টকা খুব ধুনীয়া এযোৰ ডিজাইনাৰ ৱেৰ খুব ধুনীয়া লাগে কাপোৰযোৰ আৰু একেবাৰে দহি কৰা আছে দহি কৰি পেলাই পুৰা ৰেডি কৰা আছে আপোনালোকে খালি মেখেলাখন ষ্টিচ কৰি ল'লে হৈছে মেখেলাখন চিলাই ল'লেই হ'ব ইয়াৰে প্ৰাইচ হ'ব অনলি 1299 টকা মেখেলাৰ যিটো কাপোৰ হয় মেখেলা কাপোৰৰ মেটেৰিয়েলটো হৈছে পদ্মিনী কটন পিয়'ৰ পদ্মিনী কটনটো 1299 টকা অনলি স্ক্ৰীনশ্বট লৈ ল'ব স্ক্ৰীনশ্বট লৈ পেলাই মোক হোৱাটছএপ কৰিব ইয়াৰ এইটো হৈছে ইয়াৰে ছেকেণ্ড ছেটটো আগবাঢ়িছোঁ থাৰ্ড ছেটটো হৈছে এটা বিৰাট ধুনীয়া কালাৰ সেইটো হৈছে মেৰুণ কালাৰত চকলেট কালাৰ চৰি মেৰুণ নহয় এইটো চকলেট কালাৰত বহুত ধুনীয়া এইযোৰো বিৰাট ধুনীয়া লাগিছে যিকেইটা তিনিটা কালাৰ মই আপোনালোকলৈ আনিছোঁ তো ট্ৰাই কৰিছোঁ তিনিটা কালাৰত দেখুৱাবলৈ যদি আপোনালোকে এই টছৰ ভিডিঅ'টো যেনেকৈ মেখেলাখনৰ ভিডিঅ'টো যেনেকৈ আপোনালোকে বহুত ভাল ৰেছপঞ্চ দিলে এইটো ভিডিঅ'টো যদি মই তেনেকৈ ৰেছপঞ্চ পাওঁ মই নিশ্চয় আৰু কালাৰ তেনেকৈ বনাবলৈ মই চেষ্টা কৰিম তো এইটো হৈছে চকলেট কালাৰত বহুত ধুনীয়া দেখুৱাই দিওঁ ইয়াতে আচলটো ডাবলকৈ ষ্টিচিং কৰিছোঁ এয়া ডাবলকৈ ষ্টিচিং আছে অলপ বেলেগ ডিজাইনত ষ্টিচিং দেই আচলখন বিৰাট ধুনীয়া হয় এখনৰো দাম হ'ব এইযোৰৰো দাম হ'ব 1299 এইটো চাদৰখন চকলেট কালাৰত দহিখিনি গুঠি পেলাই ৰেডি কৰি থোৱা হৈছে আৰু লগতে ইয়াতে মেখেলাখন আৰু ব্লাউজ পিচটো আপোনালোকক দেখুৱাইছোঁ এইটো হৈছে ইয়াৰে মেখেলাখন হৈছে পদ্মিনী কটনৰ 36 পান্না ইয়াৰে বহল আৰু আঁঠুলৈকে ফুলখিনি আঁঠুলৈকে আহিব পদ্মিনী কটনৰ বহুত ধুনীয়া এযোৰ কাপোৰ আৰু লগতে আছে ইয়াতে পদ্মিনী কটনৰ ব্লাউজ পিচটো খুব ধুনীয়া স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰেও একেই প্ৰাইচ 1299 টকা বহুত ধুনীয়া এযোৰ ডিজাইনাৰ ৱেৰ যদি আপোনালোকে ইয়াৰো যদি ভিডিঅ'টোত আপোনালোকে ভাল ৰেছপঞ্চ দিয়ে আগৰখিনি যেনেকৈ দিছে তো মই আৰু কালাৰত আনিবলৈ চেষ্টা কৰিম ফাৰ্ষ্ট আজি তিনিটা কালাৰ মই আপোনালোকক দেখুৱাইছোঁ তিনিটা কালাৰ দি পেলাই মই ষ্টাৰ্ট কৰিব বিচাৰিছোঁ ডিজাইনাৰ ৱেৰটো তো আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্ৰথমবাৰ যদি মোৰ ভিডিঅ' চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে নেক্সট টাইম ন'টিফিকেশ্যন আপোনালোকে লগে লগে পায় মই যদি কিবা ভিডিঅ' বা কিবা যদি চেনেলৰ তৰফৰ পৰা কিবা ন'টিফিকেশ্যন আপোনালোকলৈ দিওঁ আৰু যিসকলে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেখেতসকললৈ বহুত বহুত ধন্যবাদ এনেকৈ মৰম আৰু আশীৰ্বাদ সদায় আপোনালোকে মোলৈ দি থাকিব তো আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ পুনৰবাৰ আকৌ এটা নতুন ভিডিঅ' লৈ পেলাই আপোনালোকৰ মাজত উপস্থিত হ'মহি তেতিয়ালৈ নমস্কাৰ